নুনিসা ডাঙরিয়া আপনার ঘর একটা আমি একটা মিউজিয়াম যেন লাগিছে মানে যখন মানুষ আমি টিভিত দেখো গোটে ওয়ার্ল্ড কাপ চাও বা ওয়ান ডে টেস্ট ম্যাচ সকল চাও কিন্তু মানুষ যে হ্যান্ড রাইটিং আমি কোনোদিনে দেখা নাপাব কিংবা অটোগ্রাফ বিচারে হয়তো দিব পারে কিন্তু আপনার ঘর গোটেই প্লেয়ারের সিগনেচার আমি দেখবলে পাইছো আপনি অল্প কই দিও ইয়াত কার কার সিগনেচার আছে আপনার হাতের যখন টিয়ে দিয়ে লইছিলে এলাউন্স লইছিলে তেতিয়া আসলে কপিল দেব ম্যানেজার আসলে হয় শচীন তেন্ডুলকর আসলে হয় তারপর রাহুল দ্রাবিড হয় রবীন সিং হয় সুনীল যোশী দেবাশিস মোহন্তি বিজয় ভট্টরাজ চোপড়া দেবাং গান্ধী অজিত আগ্রাকার টি টি কামান কামরান অজয় জাদেজা জ্ঞানানন্দ পান্ডে আর এন্ডন লিপিয়াস ফিজরে আসলে আর এম এস কে প্রসাদ এইটু 1997 আর আপনার কুসার যে আপনার আছে জন রাইট আপনার এটা মানে এক্সিলেন্ট ওয়ার্ক মানে ইন্ডিয়া টিমর বলে দিছিল আমি চাব চাব নাকি কেনেকুয়া কাম লোক পাইছে কেনেকুয়া লাগিছে আপনার তখন কাম করে আপনি ভাল বিরাট ভাল লাগিল তখন জন রাইট এটি সব বিষ্ণুরাম নুনিসা মেনি মেনি থ্যাংকস ফর অল ইয়র হেল্প অন বিহাফ অফ দি ইন্ডিয়ান টিম এক্সিলেন্ট ওয়ার্ক বেস্ট উইশেস জন রাইট ইন্ডিয়ান কোচ বহুত বহুত ধন্যবাদ আপনি আর কোন কোন ইন্ডিয়া টিম ক্রিকেট প্লেয়ার আপনি অন্তরঙ্গ লাভ করেছিল মহেন্দ্র সিং ধোনি তো কইছে যুবরাজ সিং হয় জাহির খান হয় ইরফান পাঠান হয় আর আর প্রবীণ কুমার রোহিত শর্মা আর পি সিং বীরেন্দ্র সেবাক গৌতম গম্ভীর হরভজন সিং ঈশান শর্মা সুরেশ রায়না ইউসুফ পাঠান আর রবীন্দ্র জাদেজা আপনার এনে বিরাট কোহলি আর বা আমার শচীনৰ লৰ নেক্সট আপুনি যে পইছে বিৰাট কোহলি তেখেতৰ কেনেকুৱা সম্পৰ্ক কেনেকুৱা পাইছিল আপুনি বিৰাট কোহলি বিৰাট ভাল তেতিয়া আহিছিল 2007 নে তাৰ পৰা তেতিয়া ধোনি কেপ্টেইন আছিল তেতিয়া খুব সৰু তেতিয়া হয় তেতিয়া ধোনিহঁতে ঘৰত এবাৰ কামাখ্যাত যাব বিচাৰিছে তেতিয়া ট্ৰেইনত আমি বেছি থাকোঁ চিনিয়ৰ কাৰণে আৰু বিৰাট কোহলি মোক কৈছিলে বস কামাখ্যালৈ যাওঁ তেতিয়া মই কৈছোঁ কি যাব আৰু অলপ ৰখি দিওঁ মই এনেকৈ এনেকৈ কৈছিলোঁ তাৰপিছতে বিৰাট কোহলি অলপ পিছতে মই তেওঁক গাড়ী এটা এৰেঞ্জ কৰি দিলোঁ তাৰপিছত কামাখ্যাত তেওঁ গৈছে লগত আমি এজন গৈছিলোঁ আৰু বীৰেন্দ্ৰ সেহৱাগ কেনেকুৱা লাগে মানুহে কথা পাতি বিৰাট ভাল একদম আপোনাৰ ইণ্ডিয়া টিমৰ ভিতৰত ৰাহুল দ্ৰাবিড় আৰু বীৰেন্দ্ৰ সেহৱাগ হয় একদম ডিফেন্স যদি কৰে ইণ্ডিয়ান আৰ্মিত যদি চাকৰি কৰিলেহেঁতেন এই দুটাই কিন্তু যুদ্ধত বেছি পাৰফৰ্মেঞ্চ দিলে হয় ঠিক শচীন আৰু কিবা আমেজ যিমান পায় হয় হয় শচীনটো এটা এটা তেওঁ যে ভগৱানে এতিয়া সঁচাকৈ ভগৱান হয় কিন্তু মানে বিৰাট কোহলি আৰু কি গৌতম গম্ভীৰ নতুবা কি বুলি কয় এইটো আপোনাৰ বীৰেন্দ্ৰ সেহৱাগ এই দুজনক কিন্তু ইণ্ডিয়ান আৰ্মিৰ এজন বৰ্ডাৰ যদি দেৰি দিলে তাত কেনেকুৱা হ'লেহেঁতেন ইণ্ডিয়াত মানে কাৰোবাৰ লগত যুদ্ধ হ'লেহেঁতেন মানে এনেকৈ বোলে কি ক'ব এক্সপেৰিয়েঞ্চো খুব ভাল লাগে ন আপোনাৰ ভাল ভাল বিৰাট কোহলি বিৰাট ভাল আৰু তেতিয়া এতিয়া সৰু আছিল তো তেতিয়া অলপ কিবা টাইম আছে আৰু যিটো আজি দেখালে আজি মানে মানিবলৈ তেওঁ চেষ্টাৰ ওপৰতে হৈছে আচ্ছা আৰু আপোনাৰ ভাৰতৰ যিটো ক্ৰীড়া জগতত হয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত অলিম্পিক খেলা এছিয়ান গেমছ খেলা বা কমনৱেলথ গেম খেলা কাক কাক আপুনি লগ পাইছিলে আগতে এইটো মই সেইটো আমাৰ মেৰি কমটোক পাইছে মেৰি কম আমাৰ এনেকৈ ঘৰৰ মানুহ নিচিনা এনেকুৱা মুহূৰ্তলৈকে আহিব বিচাৰিছোঁ আপোনাৰ চমুকৈ জানিব আপোনাৰ পিতৃ মাতৃৰ নাম আৰু আপোনাৰ ক'ত জন্ম হৈছিলে কেতিয়া হৈছিলে ক'ত আপুনি শিক্ষা দীক্ষা কৰিছিলে আৰু আপোনাৰ পৰিয়ালৰ বিষয়ে চমুকৈ জানিব বিচাৰিছোঁ মোৰ দেউতাৰ নাম হ'ল ধানাইৰাম নুনিসা আৰু ৰাইচমণি নুনিসা দেউতা মা সৰুতে ঢুকাল মানে মই মানে মানে কেশৰ আছিলে আৰু তাৰপিছত আমি পাঁচটা ল'ৰা মোৰ চাৰিটা দাদা বাইদেউ দুজন মই চবচে কনিষ্ঠ জুনিয়ৰ চবচে আটাইতকৈ মানে সাতটাৰ ভিতৰত মই কনিষ্ঠ ডাঙৰ দাদা আছে এতিয়াও তেওঁ চাকৰি অৱহল হৈছে নামবোৰ কৈ দিব ডক্টৰ মতিলাল নুনিসা হয় তেওঁ স্বাস্থ্য সঞ্চালক আছিলে অৱহল কৰিছে হয় প্ৰদীপ নুনিসা মোৰ দ্বিতীয়
থাকা, তেওঁ অবসৰ লৈছে আমাৰ ট্ৰেন্সপৰ্টেবল বিটিঅ' হিচাপে। তাৰপিছত মোৰ বাইদেউ, বাইদেউ হ'ল ইয়াতে আছে, তেওঁ বিয়া কৰিলে, তেওঁৰ হাজবেণ্ডটোৰ নাম ডক্টৰ ধ্ৰুৱ হজাই, তেওঁ সঞ্চালক হিচাপে স্বাস্থ্য সঞ্চালক অৱসৰ লৈছে। তাৰপাছত আকৌ মোৰ দাদা ডাক্তৰ ৰূপলাল নুনিচা, বৰ্তমান তেওঁ যেতিয়া সঞ্চালক মংগলদৈত আছে। আৰু তেওঁ মোৰ তাৰপিছত মোৰ বৌ প্ৰভাতী থাউচেন, তেওঁ দৰং ডিষ্ট্ৰিক্টৰ ডি চি হিচাপে আছে। তাৰপিছত আকৌ মোৰ বাইদেউ, তেওঁ মোৰ ঘৰতে মোৰ বৃন্দ ৰমেশ থাউচেন, তেওঁ সচিব হিচাপে আমাৰ চিকিৎসাৰ পৰা খেলিছিল তেওঁ। আচ্ছা মোৰ দাদা অলপতে জহাগৰ নিৰ্মল নুনিচা, তেওঁ ইঞ্জিনিয়াৰ আছিলে, তাৰপিছত এ পি ডি চিলৰ ড্ৰাইভাৰ আছিলে তেওঁ। তেওঁ জহাগৰ মানে আকস্মিকভাৱে দুৰ্ঘটনাৰ মৃত্যু হ'ল আমাৰ 2025 জুন তাৰিখে। তেওঁ মোৰ বৌ ঋতু ডক্টৰ ঋতু আছে, তেওঁ কটন কলেজত তেওঁ প্ৰফেচাৰ হৈ আছে। তাৰপিছত মোৰ নাম বিষ্ণুৰাম নুনিচা, মই জানেই, আৰু মোৰ পত্নী আছে অনিমা থাউচেন, আৰু মোৰ মিছেছ স্কুল টিচাৰ। আচ্ছা আচ্ছা, আপোনাৰ ল'ৰা কিমান এতিয়া কিমান বছৰ হৈছে? ক্লাছ টুৱেল্ভ। নাম জুচিং ডাউন নুনিচা। আৰু আপুনি এতিয়া অসম অলিম্পিক সন্থাৰ উপসভাপতি হিচাপে আছে? অসম সন্থাৰ উপসভাপতি আৰু চেপাক্টৰ ফেডাৰেশ্যন অফ ইণ্ডিয়াৰ ভাইচ প্ৰেচিডেণ্ট, সাধাৰণ সম্পাদক, আৰু আসাম ইউনিভার্সিটি মিডিয়া স্কুল জার্নেলিস্টের উপদেষ্টা, হয় হয় জিমনাস্টিক এশিয়ানের উপসভাপতি, আর মানে আছে বহুত আছে। কই যাও কই যাও, আপনার পরিচয়টা আমি সকলে জানিব বিচাৰিছো। আৰু আৰু মই শিলং ক্রিকেট এশিয়ানের উপদেষ্টা, হয় কার্বি আংলং ক্রীড়া সংস্থার যুটীয়া সম্পাদক, আৰু আছে মানে জুঠাই জুঠাই জুঠাই। অ'কে, থেংক ইউ, বহু বহুত ধন্যবাদ আপোনাৰ। আমি সুস্বাস্থ্য দীৰ্ঘায়ু কামনা কৰিছোঁ আপোনাৰ সবল নেতৃত্বৰ। অসমৰ ক্ৰীড়া জগতখন আৰু সলনি হওক, পথ পৰিৱৰ্তন ঘটক। আমাৰ অসমৰ যিটো যুৱ ক্ৰীড়াবিদ, যিমান আমাৰ গাঁৱৰ বোকা পানী খচকি যিসকলে দৌৰ কৰি আছে ফুটবল ক্ৰিকেট, তেওঁলোকে যে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম কঢ়িয়াই আনক, আপোনাৰ নেতৃত্বত ভাৰত মাতৃক গৌৰৱান্বিত কৰক। আপুনি যিদৰে কৰিলে, এটা নৱপ্ৰজন্মকো আপোনাৰ হাতত ধৰি আগবঢ়াই নিব বুলি আমি সকলোৱে আশাবাদী। আৰু পুনৰবাৰ পৰৱৰ্তীকালত আকৌ আপোনাক আমি লগ পাম, আকৌ আপোনাৰ মনৰ কথা জানিবলৈ আমি আকৌ আহিম। আজিলৈ এই খণ্ডটো ইমানটো আমি ধন্যবাদৰে সামৰণি মাৰিছোঁ। ধন্যবাদ, জুঠাই জুঠাই জুঠাই।